নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী শইকীয়া বাইদেউৱে তোমালোকলৈ লৈ আহিছো স্পন্দন পাঠ্যপুথিখনৰ পাঁচ নম্বৰ অধ্যায়ৰ পাঁচ নম্বৰ অংশটি আহাচোন এই অংশটিত কিনো আছে চাওঁ প্ৰথমতে তাত দফা দি থোৱা আছে পঢ়ি চাও আহাচোন এই দফাটোতনো কি আছে অসমৰ হাবিত প্ৰচুৰ পৰিমানে বাঁহ বেদ পোৱা যায় টকৌ গছো পোৱা যায় বাঁহ আৰু টকৌ গছৰ পাতেৰে জাপি সজা হয় এই জাপি সাজিয়েই জীৱিকা নিৰ্বাহ কৰা এখন বিখ্যাত গাঁৱৰ সৈতে পৰিচয় হওঁ আহা কি কৈছে এই দফাটোত অসমৰ হাবিত প্ৰচুৰ পৰিমানে আমাৰ বহুতো বাঁহ আৰু বেত পোৱা যায় আৰু এই বাঁহ বেতৰ পৰাই আমাৰ কি কৰে বিভিন্ন ধৰণৰ সাজে ইয়াৰ উপৰিও আকৌ টকৌ গছো পোৱা যায় তোমালোকে নিশ্চয় টকৌ গছ দেখি চাই নহয়নে কি কৰে বাহ আৰু টকৌ গছৰ পাতেৰে কি সাজে জানানে জাপি সাজে আৰু এই জাপিৰ সহায়তে বহুতো লোকে জাপি বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰে জীৱিকা উপাৰ্জনৰ এটা বাঁহ বেতেৰে বনোৱা সামগ্ৰী প্ৰস্তুত কৰি বিক্ৰী কৰি জীৱন নিৰ্বাহ কৰি আছে আহাচোন চাও পঢ়ি পঢ়ো আহা এতিয়া ইয়াতে প্ৰথমতে কৈছে অৰ্পিতাৰ ঘৰ নলবাৰী জিলাৰ জাপাৰ কুছিত এই গাঁওখনৰ লোকসকলে বাঁহ বেতৰ বিভিন্ন ধৰণৰ সা সঁজুলি সাজে ইয়াৰে কিছুমান সঁজুলি তেওঁলোকে নিজে ব্যৱহাৰ কৰে আৰু কিছুমান বজাৰত বিক্ৰী কৰে কিছুমান সঁজুলি মাছ ধৰিবলৈ সাজে ইয়াৰ উপৰি তেওঁলোকে বাঁহেৰে কিছুমান বাদ্যযন্ত্ৰও সাজে দেখিছানে তোমালোকে কি কৈছে নলবাৰী জিলাৰ কথা গাঁৱৰ বিভিন্ন সা সঁজুলি সাজে আৰু ইয়াৰে কিছুমানে তেওঁলোকে কি কৰে ঘৰত ব্যৱহাৰ কৰে আৰু কিছুমান বজাৰত বিক্ৰী কৰে আৰু কিছুমান সজুলি তেওঁলোকে মাছ ধৰিবলৈ ব্যৱহাৰ কৰে তাৰমানে বাঁহেৰে বেতেৰে বনোৱা সামগ্ৰী আমাক সামগ্ৰীসমূহ কি কি কামতনো ব্যৱহাৰ কৰা হয় কৈছে আৰু ইয়াৰ উপৰিও তেওঁলোকে কি কৰে কিছুমান বাদ্যযন্ত্ৰও সাজে বাঁহেৰে এতিয়া তোমালোকে চোৱাচোন এইফালে বাঁহেৰে সজোৱা বাঁহ বেতেৰে সজোৱা কিছুমান সঁজুলি দি থোৱা আছে এইখন দেখিছানে এইখন হ'ল কি ডলা আৰু এইটো হল খালৈ নহয়নে কলা জাপি তাৰ পাছতে এইখন হ'ল জাকৈ এইটো হল খৰাহী আৰু এইখন হল ধৰা এনেধৰণেৰে বাঁহ বেতেৰে বিভিন্ন সামগ্ৰী সাজে আৰু তোমালোকে কোৱাচোন বাৰু বাঁহেৰে সজা কিনো আমাৰ বাদ্যযন্ত্ৰ বাঁহী নহয়নে বাঁহী আমাৰ বাঁহেৰে সাজে নহয়নে এতিয়া তোমালোকে ইয়াৰ ভিতৰত আৰু কি আছে ইয়াৰ পিছত আমি কি আছে পঢ়ি চাও আহাচোন এই জাপাৰকুছি অঞ্চলটো জাপি তৈয়াৰ কৰাৰ বাবে অসম বিখ্যাত মনত থাকিবনে তোমালোকৰ জাপি কত প্ৰস্তুত কৰিছে কৰা হয় অসম বিখ্যাত ঠাইডোখৰ নাম নলবাৰী জিলাৰ জাপাৰকুছি মনত থাকিব নহয় তোমালোকৰ তাৰ পাছত পঢ়ি চাও আহা এই অঞ্চলৰ বাৰৈয়ে বাঁহ বেত আৰু টকৌ গছৰ পাতেৰে জাপি তৈয়াৰ কৰে অসমৰ লগতে ভাৰতৰ বিভিন্ন ঠাইলৈ এই জাপি সমূহ পঠিওৱা হয় নহয়নে আমাৰ জাপি আমাৰ থলুৱা জীৱনত আমাৰ বিহুৰ সময়ত আমাৰ জাপি প্ৰয়োজন হয় খেতি কৰোতে হালুৱাই হাল বাবৰ সময়ত মূৰত জাপি পিন্ধি লয় নহয়নে বৰষুণৰ পৰা ৰক্ষা পাবৰ কাৰণে ৰ'দ বৰষুণৰ পৰা ঠিক তেনেকৈ বিহুৰ সময়ত নাচনীয়ে জাপি লৈ বিহু নাচে নহয়নে আৰু এই জাপি সমূহ অকল অসমতে নহয় অসমৰ বাহিৰলৈও পঠিওৱা হয় তাৰ পাছত চাওঁ আহাচোন কিনো আছে অৰ্পিতাৰ ককায়েকেও তেনে বহু ধৰণৰ বাঁহৰ সঁজুলি আটক ধুনীয়াকৈ সাজে তেওঁ এইবোৰ বজাৰলৈ নি বিক্ৰী কৰে অৰ্পিতায়ো এতিয়া ককায়েকৰ সঁজুলি সাজিব পৰা হৈছে কি কৈছে ইয়াত অৰ্পিতাৰ ককায়েকেও কি কৰে এনেধৰণৰ বাঁহ বেতৰ সঁজুলি খুব ধুনীয়াকৈ সাজে আৰু লাহে লাহে ককায়েকক দেখি অৰ্পিতায়ো এইবিলাক শিকিবলৈ লৈছে আৰু এই সঁজুলি সমূহ তেওঁলোকে কি কৰে বজাৰত বিক্ৰী কৰে এই ছবিখন এইবিলাক বাঁহৰ সঁজুলি নহয়নে এইসমূহ হল বাঁহৰ বাঁহ বেতৰ সঁজুলি তাৰ পাছত চাওঁ আহাচোন কিনো আছে তাৰ পাছত কৈছে তাই গহনা বাচন বৰ্তন গৃহসজ্জাৰ বিভিন্ন বয় বস্তু মনোমোহাকৈ সাজে আৰু সেইবোৰ যতনেৰে ৰাখে কি কৈছে ইয়াত তাই গহনা বাচন বৰ্তন গৃহসজ্জাৰ বিভিন্ন বয় বস্তু বিলাক মনোমোহাকৈ সাজে আৰু সেইবোৰ যতনেৰে ৰাখে আমি বাঁহ বেতেৰে প্ৰস্তুত কৰা সঁজুলি বহুতো পাইছো আনকি আজিকালি বাঁহ বেতৰ বেতৰ পৰা চোফা বিচনা আমাৰ টেবুল মেজ চকী এইসমূহো বাঁহৰ পৰা প্ৰস্তুত কৰে গতিকে বাঁহ বেতৰ পৰা এইসমূহ বস্তু প্ৰস্তুত কৰে আছে চাওঁচোন আহা যোৱাবেলি পূজাৰ সময়ত তেওঁলোকৰ হৈছিল অৰ্পিতাই সাজি থোৱা সামগ্ৰীবোৰ মেলালৈ বিক্ৰী কৰিবৰ বাবে লৈ গৈছিল এজন বেপাৰীয়ে তাইৰ সেই সকলোবোৰ বস্তু কিনি লৈছিল তেওঁ অৰ্পিতাক ইয়াতকৈও অধিক সামগ্ৰী তৈয়াৰ কৰিবলৈ পৰামৰ্শ দি আছিল তাৰ পাছত কি কৈছে যোৱাবেলি পূজাৰ সময়ত তেওঁলোকে বনোৱা বাঁহ বেতৰ সঁজুলি বিলাক কি কৰিছিলে সেই অঞ্চলটোত হোৱা এখন বাণিজ্য মেলালৈ লৈ গৈছিল আৰু অৰ্পিতাই সাজি থোৱা সামগ্ৰীবোৰ বিক্ৰী কৰিবৰ বাবে নিছিল আৰু এজন বেপাৰীয়ে তাইৰ সেই বস্তুবিলাক কি কৰিছিলে কিনি লৈছিলে ইমানেই ধুনীয়াকৈ তেওঁলোকে সাজিছিলে গতিকে সকলোবোৰ বস্তু এজন বেপাৰীয়ে কিনি লৈছিলে আৰু কি কৈছিলে ইয়াতকৈ যাতে বেছি তেওঁলোকে বনায় তাৰ বাবে পৰামৰ্শ দিছিলে তাৰ পাছত চাওঁ আহাচোন কিনো আছে অৰ্পিতাই পোৱা পাতি কিনিলে কেইবাগৰাকী পাৰ্গত বাৰ হৈও নিয়োগ কৰিলে কি কৈছে অৰ্পিতাই সেই সামগ্ৰীসমূহ বিক্ৰী কৰি পোৱা টকাৰে কি কৰিলে এটা আধুনিক যন্ত্ৰ পাতি কিনিলে আৰু তাই কি কৰিলে এই কামটোত সহায় কৰিবৰ কাৰণে কেইবাগৰাকীও পাৰ্গত বাৰ হৈ নিয়োগ কৰিলে তাৰমানে তাই এটা ক্ষুদ্ৰ ব্যৱসায়ো আৰম্ভ কৰিলে তাৰমানে আমাৰ এটা উপাৰ্জনৰ পথো তাই ধুনীয়াকৈ গঢ় দি ললে লগতে আৰু আৰু দহজনকো তাই কি কৰিলে নিয়োগ কৰি তেওঁলোকৰ পৰিয়ালৰো জীৱিকা নিৰ্বাহৰ জীৱিকা উপাৰ্জনৰ পথ দেখুৱালে তাৰ পাছত চাও আহাচোন ইয়াতে আমাক প্ৰশ্ন দিছে আমি যে পঢ়ি আহিছিলো অৰ্পিতাৰ গাওঁখনৰ বিষয়ে কাহিনীটো সি তাৰে প্ৰশ্ন উঠাই দিছে আৰু এই প্ৰশ্নটোৰ আমি পঢ়ি চাওঁ আহাচোন কিনো আছে আৰু কিহেৰে জাপি সজা হয় আমি জানো নহয় নহয়নে টকৌ পাতৰ বাহিৰে আৰু কিহেৰে জাপি সজা হয় ইয়াতে বাঁহ পেট দি থোৱা আছে আৰু কি আছে কাঠেৰে আছে কোনটো শুদ্ধ বাৰু কত ক শুদ্ধ নে ক শুদ্ধ ক ক শুদ্ধ নহয়নে বাঁহ বেতেৰে গতিকে আমি কত শুদ্ধ চিন্তু দিলো কত নহয় জানো মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ